হাই গাইজ, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা আপোনালোকৰ মাজত ৰেচিপি আনিছোঁ, য'ত মই গাহৰি মাংস আৰু লাই শাক বনাইছোঁ। খুব ভাল হৈছে খাবলৈ। আপোনালোকক মই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। চাব সকলোৱে আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এতিয়া মই গাহৰি মাংসটো বইল কৰি লৈছোঁ। বইল কৰি লোৱাৰ বাবে বেয়া পানীবিলাক ওলাই গৈছে আৰু পানীটো পেলাই দিম মই এতিয়া বাৰু। তাৰপিছত আৰু এতিয়া মই যোগাৰ কৰি লৈছোঁ, লাই শাক লৈছোঁ, ইয়াতে কাটি লৈছোঁ আৰু পিঁয়াজ কাটি লৈছোঁ, আলু লৈছোঁ, বিলাহী লৈছোঁ আৰু নহৰু আৰু আদা আৰু জলকীয়া ল'ম। এতিয়া মই আপোনালোকক দেখাই আছোঁ। পানীখিনি পেলাই দিলোঁ। বইল কৰা মাংসখিনি মই ধুই ল'লোঁ, গাহৰি মাংসখিনি, আৰু ইয়াত নহৰু আদা জলকীয়া লৈছোঁ কেইটামান। আৰু এতিয়া মই কেৰাহীটো গৰম হ'ব দিছোঁ। মোক কিন্তু বনাওঁতে তেল নিদিওঁ, কেনেদৰে বনাওঁ চাই থাকক। তেল মই দিলেও অলপমান দিম, জাষ্ট নামটো দিম আৰু এইখিনি যোগাৰ কৰি লৈছোঁ মই ধুনীয়াকৈ। তেলটো দিবই নালাগে এনেই, মই তথাপি অলপমান দিলোঁ, কাৰণ গাহৰি মাংসৰ তেল ওলাই যায়, সেইবাবে দিব নালাগে। এতিয়া মই গাহৰি মাংসখিনি দি দিম। মই মাংসখিনি দি দিলোঁ। মাংসখিনি ভাজি থাকিম তেল ওলোৱালৈকে। তেল ওলাই যাব, গাহৰি মাংসৰ বহুত তেল ওলায়। মাংসখিনি তেল ওলাই যাব, আপোনালোকে চাই থাকিব। আৰু মই কাটি লোৱা আলুটো দিলোঁ, মানে আলু নিদিলেও হয়, কিন্তু মোৰ আলু দি দিলে ভাল নালাগে খাই, সেইবাবে মই আলুটো দি দিলোঁ। আৰু মই এতিয়া অলপ লাৰি আছোঁ। এতিয়া জলকীয়াটো পেলাই দিলোঁ, তেতিয়া জলকীয়াটো ভাঙি কিনে সোমাই যাব তাতে। তেল ওলাইছে, আৰু তেল ওলাব, লাৰি থাকক, লাৰি থাকিব লাগিব, আৰু তেল ওলাব। নিমখ দি দিম মই। এতিয়া মই নিমখটো দি দিলোঁ। হালধিটো অলপ দেৰিকৈ দিম, লাগি ধৰিব মানে। এবাৰ কাটি লোৱা বিলাহীটো দি দিম মই। আৰু পিঁয়াজটো দি দিম। পিঁয়াজটো অলপ গলি যাব দিম। পিঁয়াজটো গলি যোৱাৰ পিছত মই হালধিটো দি দিম। এতিয়া মানে দিলে লাগি ধৰিব। এইবাৰ মই নহৰু আৰু লাই শাকখিনি দি দিম। আৰু হালধিটোও দি দিম। হালধিটো দি দিলোঁ আৰু লাই শাকখিনি দি দিম। আৰু এতিয়া অলপ টাইমৰ বাবে ঢাকন দি থৈ দিম। চাওক ধুনীয়া কালাৰ আহিছে। এতিয়া মই জিৰা পাউডাৰ দিম অলপ, আৰু অলপ মছলা দিম,
আপোনালোকে নিজৰ ইচ্ছামতে দিব পাৰিব মছলাবিলাক। মই মাংসটো লাগি ধৰাৰ বাবে অলপ পানী দিছিলোঁ। পানী দি কিনে এতিয়া মই ঢাকনিখন 10 মিনিটমানৰ বাবে দি দিম। তেতিয়া ভালদৰে সিজি যাব। চাওক কিমান ধুনীয়া কালাৰ হৈছে। এতিয়াতো মই মাংসটো নুমাই দিলোঁ আৰু আমি এতিয়া খাম, দেখাই আছোঁ।